ৱেলকাম টু মাই চেনেল। নিশ্চয় আপোনালোকে গম পাইছে যে আজিৰ টপিকটো কেনেধৰণৰ। আজি হৈছে টকৰ জৰিয়তে, নাৰিকলৰ টকৰ, তাৰ দ্বাৰা মানে কি বনাম, যে গোলক বনাম, কেনেকৈ বনাম, সেইটো লাষ্টাক চাবি আৰু, মানে একেবাৰে শেষলৈ চাব। তাৰপিছত আৰু এটা কথা, সেইটো মই আজি বনাই দেখালোঁ, সেইটো এই যে টকটো, নাৰিকলৰ টকটো একেবাৰে ৰাউণ্ড হ'ব লাগিব, ভাল হ'ব লাগিব, কিন্তু মোৰ ওচৰত মানে এনেকুৱা ধৰণৰ জোঙা টকহে থাকে, সেইকাৰণে মই এইটোকে বনাই দিলোঁ। গতিকে ভিডিঅ'টো আৰম্ভ।
Thank you.